নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ মোৰ চেনেল জব অফ কোৱাৰ্চলৈ। আজি লৈ আহিছোঁ নতুন ভাল খবৰ। ট্ৰেন্সপৰ্ট ডিপাৰ্টমেণ্ট আছামৰ ৰিক্ৰুইটমেণ্ট লৈ যাব বিচাৰ ওলাইছে, এম বি আই পষ্ট ওলাইছে। তো আপোনালোকে কেনেকৈ এপ্লাই কৰিব, কি কি কোৱালিফিকেশ্যন বিচাৰিছে সকলোবোৰ মই ক'ম। ভিডিঅ'টো স্কিপ নকৰা চাই থাকক আৰু অনলাইন এপ্লাই কৰক, প্ৰচেছটো মই দেখাই দিওঁ আপোনালোকক। ফাৰ্ষ্ট পষ্টটোৰ নাম হৈছে এম বি আই, আৰু টোটেল পষ্ট হ'লে 26টা, আনৰিজাৰ্ভৰ কাৰণে 11টা, ও বি চি এম হৈছে 5টা, এছ চি কাৰণে 2টা, এছ টি প্লেনৰ কাৰণে 4টা, এছ টি হিলছৰ কাৰণে 1টা, ই ডব্লিউ এছৰ কাৰণে 3টা ওলাইছে। এছ দৰমহা থাকিব আপোনালোকৰ 97,000 থাকিব আৰু জি পি থাকিব 9,400। কোৱালিফিকেশ্যন বিচাৰিছে আপোনালোকৰ এছ এছ এল চি উইথ 3 ইয়াৰ ডিপ্ল'মা, অট'মোবাইল আৰু মেকানিকেল হ'লে এপ্লাই কৰিব পাৰিব। এপ্লিকেশ্যন ফিজটো আছে ইয়াত জেনেৰেলৰ আৰু ই ডব্লিউ এছৰ কাৰণে আপোনাৰ 285.40, আৰু আপোনাৰ এছ চি এছ চি কেণ্ডিডেটৰ কাৰণে 185 কাৰণে আছে, আৰু আপোনাৰ বি পি এল কাৰ্ড থাকিলে 35 এণ্ড ফিজিকেল হেণ্ডিকেপ হ'ল 35.40 দিলে হ'ব। কিন্তু মোৰ ভিডিঅ' ডেছক্ৰিপশ্যন দি দিম, তালৈ আপোনালোকে এপ্লাই কৰিব পাৰিব। আৰু ভিডিঅ'টো মোক কেনেকৈ এপ্লাই কৰিব লাগে দেখাই আছোঁ, চাই থাকক মোৰ লগত। এতিয়া মই এ পি এছ চিৰ অনলাইন পেজত আহিছোঁ। ফাৰ্ষ্ট আপোনালোকে যদি ৰেজিষ্ট্ৰেশ্যন কৰা নাই ৰেজিষ্ট্ৰেশ্যন কৰি ল'ব, যদি কাৰোবাৰ ৰেজিষ্ট্ৰেশ্যন আগত কৰি থোৱা আছে তো তেওঁলোকে ৰেজিষ্ট্ৰেশ্যন কৰিব নালাগে। ফাৰ্ষ্ট এতিয়া মই ৰেজিষ্ট্ৰেশ্যন কৰিব যাম, ৰেজিষ্ট্ৰেশ্যনত দিম। ৰেজিষ্ট্ৰেশ্যন দিয়ালৈকে আপোনাৰ ফুল নেম, ইমেইল আইডি, ফোন নম্বৰ, পাছপোৰ্ট এণ্ড কনফাৰ্ম পাছপোৰ্ট, অ' টি পিটো আহিব, অ' টি পিটো মোবাইলটোতে দিব, তাত মাৰি আছে, মৰাৰ পাছত কেপচাৰ কোডটো ইয়াত দিয়াৰ পাছত ৰেজিষ্টাৰ কৰি দিলে হৈ যাব। চ' এতিয়া অফিচিয়েল ৱেবছাইট মোৰ ৰেজিষ্ট্ৰেশ্যন কৰা পেজটো অ'পেন হৈ গৈছে। ইয়াত দুটা অপশ্যন আছে, 331 এটা এপ্লাই আছে, আৰু এটা আপোনাৰ পষ্ট 26টা আছে। এতিয়া আমি ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট যিটো আছে 26টা তাত এপ্লাই কৰিম। এপ্লাই কৰি দিয়াৰ লগে লগে ইয়াত আপোনাৰ অপশ্যন আহিছে যে আপুনি কিহত এপ্লাই কৰিব। তো ইয়াত আপোনালোকে এম বি আইটো চইচ কৰিব, তাৰপিছত লগে লগে আপোনাৰ ডিটেইলছটো আহি যাব। ডিটেইলছ অহাৰ পিছত ইয়াত আপোনাৰ ফটোটো আপলোড কৰিব লাগিব, অল্টাৰনেট মোবাইল নম্বৰ আছে দিব লাগিব, ফাদাৰ নেম, মাদাৰ নেম, আপোনাৰ নেশ্যনেলিটি কি হয় ইণ্ডিয়ান, ইণ্ডিয়ানে থাকিব, ডেট অফ বাৰ্থ, অৰ্থাৎ ডেট অফ বাৰ্থ দিয়াৰ লগে লগে ইয়াত আপোনাৰ বয়স কিমান চলিছে অটোমেটিক আহি যাব, এণ্ড আপোনাৰ জেণ্ডাৰ কি, পিছত পাৰ্মানেণ্ট ৰেচিডেন্স হয় ইয়েচ, পিছত আপোনালোকৰ কেটেগৰি কি ৰিজাৰ্ভ কৰে জেনেৰেল যদি জেনেৰেল, তো ইয়াত আপোনাৰ যি হয় আৰু। তো ইয়াত আপোনাৰ আচলতে ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট ইয়েচ, যোন আপোনাৰ কি যোন পৰে, তো ইয়াত আপোনাৰ যোনটো ছিলেক্ট কৰি ল'লে হ'ল। আচ্ছা আপোনাৰ কোনটো ষ্টেটত আপুনি হেৰি বিলং কৰে, তো বন আপুনি আসাম কৰিব, আপোনাৰ ষ্টেটাছটো চ' ইয়াত যি হয় আৰু, নহ'লে আনমেৰিড কৰি দিব যদি নহয়, তাৰপিছত বি পি এল কাৰ্ড আছে যদি ইয়েছ কৰিব, যদি ফিজিকেল হেণ্ডিকেপ হয় ইয়েছ কৰি দিব, তাৰপিছত আপোনালোকৰ ইউ হেভ ডিপাৰ্ট এপ্লাই গভৰ্ণমেণ্ট পোষ্ট ইয়েছ কৰি দিব, যদি নহয় ন কৰি দিব। ইয়াৰ আপোনালোকৰ এক্সামিনেশ্যন ইজ ইউ পি এছ চি বা এ পি এছ চি কিবা ষ্টেট পি এছ চি দিছে যদি ইয়েছ কৰিব, নহ'লে ন কৰি দিব। তাৰপিছত আপোনালোকৰ এড্ৰেছ, এড্ৰেছ দিয়াৰ পাছত কৰি দিব, যদি ছেম এড্ৰেছ হয় তো টিক কৰি দিব, এতিয়া নহ'ব এতিয়া টিক। এতিয়া আপোনালোকৰ কোৱালিফিকেশ্যনটো দিব আহিছে, 10+ কোনটো বৰ্ডত কৰিছিলে, চি জি পি কিমান আছিলে, ডিউৰেশ্যন কিমান ইয়াৰ আছিলে, ছাবজেক্ট কি কি আছিলে, আচলতে আপোনালোকৰ কোনটো স্কুলত পাছ কৰিছিলে, নেম অফ বৰ্ড কি আছিলে, তাৰপিছত টেনৰ কোনটো হেৰি আছিলে, তাৰপিছত আপোনাৰ চি জি পি কিমান আছিলে, ডিউৰেশ্যন কিমান কৰিছিলে, ইয়াৰ অফ পাছিং, তাৰপিছত আপোনালোকৰ ডিপ্ল'মা আছে, ডিপ্ল'মাটো লিখিব লাগিব, গ্ৰেড কি আছিলে, চি জি পি কিমান, ইয়াৰ অফ পাছিং, স্পেচ, ছাবজেক্ট, কৰাৰ পাছত আপোনালোকৰ অট'মেটিকলি ডকুমেণ্ট আপলোড, চাৰ্টিফিকেট নম্বৰ লিখিব লাগিব, এণ্ড ইছ্যু ডেট, আৰু আপোনালোকৰ অথৰাইজ কোনে কৰিছিলে, এণ্ড আপলোড কৰিব ডকুমেণ্টটো, এণ্ড এচেঞ্চিয়েল আপোনাৰ কোৱালিফিকেশ্যন ডিপ্ল'মাটো ইয়াত চাৰ্টিফিকেট নম্বৰটো লিখিব লাগিব, আপোনাৰ মাৰ্কশ্বিট নম্বৰ থাকিব, নহ'লে এইটো আপোনাৰ ডিপ্ল'মা যিটো চাৰ্টিফিকেট তাত থাকিব, প্লাছ আপোনাৰ ডেট অফ ইছ্যু, কেতিয়া ইছ্যু কৰিছে ডেট লিখিব লাগিব, এণ্ড ইছ্যু অথৰিটি কোনে ইছ্যু কৰিছিলে, যদি ষ্টেট কাউঞ্চিলিং হ'ব হয় বা চেণ্ট্ৰেলৰ য'ৰ পৰা হয় তেওঁ লিখিব লাগিব, আৰু প্লাছ তেওঁলোকৰ ডকুমেণ্ট আপলোড কৰিব লাগিব, আৰু পি আৰ চি যাৰ থাকিব পি আৰ চিৰ নম্বৰটো ইয়াত, ইছ্যু ডেট, এণ্ড আপোনালোকৰ কোনে ইছ্যু কৰিছিলে, তো য'ৰ কৰিছে তাত লিখিলে হ'ল, প্লাছ আপোনালোকৰ ডকুমেণ্ট আপলোড কৰিব লাগিব, আৰু কাষ্ট চাৰ্টিফিকেটটো ছেম লিখাৰ পাছত আপোনালোকৰ ডিক্লেৰেশ্যন ইয়েছ কৰি দিব, তাৰপিছত অট'মেটিক আপোনালোকৰ প্ৰিভিউ কৰি ল'ব পাৰিব। তো মই দেখাই আছোঁ আপোনালোকক, এতিয়া মোৰ ডকুমেণ্টবোৰ আপলোড হৈ গৈছে, এতিয়া মই প্ৰিভিউ কৰিছোঁ, প্ৰিভিউ কৰা হৈ গৈছে মোৰ, চ' এতিয়া মই ছাবমিট কৰিলে হৈ যাব, এতিয়া মোৰ চব ডকুমেণ্টবোৰ আপলোড হৈ গৈছে, চ' এতিয়া মই ফাইনেলি ছাবমিট কৰি দিলোঁ। চ' এতিয়া মোৰ পে'মেণ্ট কৰা অপশ্যন আহিছে,
185 পেমেন্ট কৰিলাম তাছ আপোনাক এপ্লিকেশ্যন নম্বৰখন উলাই হ'ব এপ্লিকেশ্যন নম্বৰখন উলাই হ'ছত আপোনাক এটো প্ৰিন্ট কৰি ল'ব পাৰিব গটো ফৰ্মখন তো ভিডিওটো ভাল লাগে লাইক এণ্ড শেয়াৰ এণ্ড সাবস্ক্রাইব কৰিব নাপাহৰিব ধন্যবাদ।